গুড মৰ্ণিং এভৰিৱান, কি খবৰ আপোনালোকৰ? সাগৰ আপোনালোক সকলো নিশ্চয় ভালে কুশলে আছে, আমিও বাৰু ভালে আছো। আজি মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি হৈছে বিহুৰ অন্তিমটো দিন, মানে আজি সাত বিহু। আৰু আজি সাত বিহু বুলি যিহেতু শাক খোৱা নিয়ম আছে, সেয়ে ৰাতিপুৱাৰ পৰা বিচাৰি খুচৰি কিবাকৈ শাক অকণমান আনিছোঁ। 108 বিধ নেকি শাক লাগে, কিন্তু ইমানো আৰু ক'ত পাম, বিচাৰি খুচৰি নাপালোঁ। আৰু হৈছে কেইবিধমান, সেইখিনিকে আনিছোঁ। এনেকৈ একেলগে গা পা ধুলোঁ, ধুই একেলগে মোৰ কামখিনি কৰিলোঁ, মন্দিৰৰ ধূপ চুপ জ্বলাই ললোঁ। এতিয়া আৰু আজিৰ দিনটোত কি কি হয় আপোনালোকক দেখাই থাকিম ভিডিঅ'টোৰ যোগেদি। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। মই আহিছিলোঁ বৰমাহঁতৰ ঘৰত, বৰমাক ভাত খাব কৈছোঁ আমাৰ তাতে। এতিয়া ঘৰত আহিছোঁ। এইটো মোৰ গুণটোৰ বদমাছি দেখিছিনা, সেই মুৰ্গীকেইটাতো চাউল দিছে, দেখিনে ইয়াতে ওচৰত বহি এই মুৰ্গীকেইটাক মাতি আছে। কিয় আহিবনো মুৰ্গীকেইটা? তুমি এটা মুৰ্গী পাবা নেকি বদমাছ? এই আহিছে মুৰ্গীকেইটা, হাঁ হাঁ চাই দিয়াচোন, আমি এই বাগে গেলে ইটো মুৰ্গী আহিব চাবাচোন। আহাচোন একে আহাচোন, তুমি উঠি আহ। কিবাকে বিচাৰি খুচৰি এইখিনি শাক ওলাইছো আৰু, মানে বাৰীত বিচাৰি বিচাৰি নাই বাৰু, বেছি নাপালো। এইখিনি অকণমান অকণমান খালে মই মাছখিনি গোটেই ভাজা হৈ গ'ল। এতিয়া আৰু আঞ্জা বহাম, গোটেইখিনি হৈছে পুৰা এক্টিভ। ভাবিলো আজি আলু আৰু বিলাহীকে বনাওঁ, মাছ আছে যিহেতু। আলু বিলাহীৰে মাছ খাই বহুত বেছি ভাল লাগে, মানে টেঙাৰ লগত মাছ খাই ভাল লাগে। বেলেগ টেঙা এনেকৈ নাই, এতিয়া কৰ্দৈ টেঙাও নাথাকে গাছত, কৰ্দৈ টেঙা হ'লে খাব পাৰি। আৰু বৰষুণ পৰি কিনে এইবোৰ চেঙেৰি শাকটোক মৰি গ'ল, এইবোৰ চেঙেৰি টেঙা। সেইকাৰণে বোলো বিলাহীৰ লগতে বনাওঁ। সেইবুলি আলু আৰু বিলাহী বনাব ল'লোঁ। আৰু এইফালে দেখিছেনে, মই ইয়াতে মানে আদা নহৰু পিঁয়াজ এনেকৈ পেষ্ট বনাই লৈছিলোঁ, সেয়ে অকণমান দি দিলোঁ। মানে বেলেগ মছলা সেনেকৈ ব্যৱহাৰ নকৰোঁ, অকণমান জিৰা গুড়ি দিম বাৰু, জিৰা গুড়িটো দিওঁৱে মই, আদা নহৰু দিওঁ আৰু জিৰা গুড়ি, এইখিনি মানে মছলা দিওঁ আৰু, বেলেগ ইমান বেছি মছলা নিদিওঁ আৰু। বেলেগ আলু থকালৈকে হালধিখিনি দি ল'লোঁ আৰু অকণমান জিৰা গুড়ি দিছোঁ, দুটা আৰু পানী দি জৰিয়াই ল'ম। আঞ্জাখিনিত পানী দিলোঁ, পানী বহুত বেছিয়ে দিছিলোঁ শুহিলে, আটা শুহিলে। এতিয়া আৰু মানে অকণমান উতলাই কিনে নুমাই থৈ দিম। আৰু মানে আজি ভাবি আছিলোঁ মাছৰ মূৰকেইটাৰে মুড়িখন্তা বনাম বুলি, সেইকাৰণে এয়া যোগাৰ কৰি ল'লোঁ। এইফালে মাছৰ মূৰখিনি থৈ দিছিলোঁ, এইখিনি ভাজি আছোঁ এতিয়া মাছৰ মূৰখিনি। মাছৰ মূৰখিনিও ভজা হৈ গ'ল। এতিয়া আৰু বাকী মুড়িঘণ্টাৰ কাৰণে এইফালে পিঁয়াজ চিয়াজ কাটি থৈয়ে দিছিলোঁ মই, আৰু আদা নহৰু পেষ্টখিনি আছিলে, সেয়ে ইয়াতে প্ৰথম প্ৰথম মই পিঁয়াজখিনি বহাই দিলোঁ। তাৰপিছত এতিয়া দিম দালিখিনি বহাই, তাৰে পিছত মোৰ মানে এটা কি, মই পিঁয়াজৰ লগত একেলগে আদা নহৰু পেষ্টখিনি মানে যি আঞ্জাত হ'লেও একেলগে বহাই নিদিওঁ। আগতে যি বস্তু বনাম সেইখিনি বহাই উঠি অকণমান সময় লাৰি কিনেহে আদা নহৰু পেষ্টটো তাৰে ওপৰত দি দিওঁ। মই যি আঞ্জা হ'লে মানে সেনেকৈয়ে বনাওঁ, সেয়ে ভাবিলোঁ ইয়াতে এনেকৈয়ে দিওঁ। এতিয়া আৰু পিঁয়াজখিনি অকণমান ভাজি লাগে, তাতে মই দালিখিনি দি দিম। আৰু এটা কথা কি জানেনে, মানে মুড়িঘণ্টা বনাম বুলি যে কৈছোঁ, মই আজি প্ৰথম প্ৰথম বনাব লৈছোঁ, মানে মই আগতে বনাই পোৱা নাই, মুড়িঘণ্টা কেনেকৈ বনাই নাজানো। এনেকৈ ফেচবুক চাই থাকোঁতে এদিন দেখিছিলোঁ কোনোবা এনেকৈ ভিডিঅ' এটা মুড়িঘণ্টা বনোৱা, সেয়ে মই আজি মাছখিনি নেদেখা পাই মাক ক'লোঁ যে মা মুড়িঘণ্টা বনাম। মায়ে বনাব ক'লে, কিন্তু মচুৰ দাইলেৰেহে বনালোঁ মই, মানে মুগৰ দাইল লাগিছিল বোলে, মুগৰ দাইলেৰে বনাই, মুগৰ দাইল নাছিল ঘৰত, নাছিল মানে মচুৰ দাইলৰ লগত ইয়াতে মুগৰ দাইল মিক্স কৰা আছে অকণমান অকণমান, এয়ে বনাই দিলোঁ আৰু। এতিয়া এইখিনি পানী দি জুই দিছোঁ আৰু, পুৰা উতলিবৰ কাৰণে ভাজি লৈ উঠি দালিখিনি। মই মুড়িঘণ্টাখন বনাই থকাই মায়ে শাকখিনি কাটিলে, মানে শাক চাক আনিলে বেছিভাগ মায়ে কুটিলে, কেতিয়াবাহে মই কুটোঁ। আৰু মোৰ যিহেতু দেৰি হৈছে, মানে মাছ থাকিলে জানে মাছৰ যাতে বহুত সময় যায়, আৰু মাছ অকণমানো নহয় বহুত বেছিয়ে আনিছিল মাছ, গোটেই মাছখিনি ভাজোঁতে বহুত সময় গ'ল। সেইকাৰণে মায়ে ক'লে যে শাকখিনি মায়ে গেছত বনাব, সেইকাৰণে ময়ো বনাব ক'লোঁ। টাইম থাকিলে মানে জুইতে বনালোঁ হয়, এইভাগে বৰমাকো মাতিছে যিহেতু, আমি ঘৰৰ মানুহকেইটাই বাৰু অকণমান দেৰিকৈ খালেও কথা নাই, বৰমাক মাতিছে এনেকৈ ভাল নালাগে ন, মানে খোৱা টাইমখিনি পাৰ হৈ যোৱাৰ পিছত দিব।
সেইকাৰণে মায়ে বনাওঁ বুলি কোৱাৰ কাৰণে মাক গেছতে বনাব দিলোঁ শাকখিনি। মই জুইত মাছখিনি ভাজি মাছৰ আঞ্জাখন বনালোঁ আৰু মুড়ি ঘণ্টাখন মই এতিয়ালৈকে হোৱা নাই বাৰু, বহাই থৈ আহিছোঁ, জুই দি আহিছোঁ। এইফালে মায়ে বনাই থকাৰ কাৰণে দেখাই দিলোঁ আপোনালোককো এবাৰ, যিহেতু আজি শাক খাব লাগে সেইকাৰণে বিচাৰি বিচাৰি কিবাকৈ অকণমান শাক পাইছিলোঁ। তাকে মা আৰু মই দুটাই বিচাৰিছোঁ বিচাৰি বিচাৰি, সেয়াই আনি কিনে মায়ে এতিয়া বনাই আছে। আৰু এইটো হৈছে আমাৰ সঞ্জয়, মানে মোৰ বৰজনাৰ ল'ৰা হয়, এনেকৈ আহি থাকে আমাৰ তাতে মাজে মাজে। যে ভিডিঅ'ত উঠাইয়ে দিলোঁ সঞ্জয়টো। এইফালে মোৰ মুড়ি ঘণ্টাখন প্ৰায় ৰেডি হ'বই হৈছে, আকৌ অকণমান ঘূৰিব দিওঁ পানীখিনি, তাৰপিছত নমাই থ'ম আৰু। কেনেকুৱা বা হৈছে গম নাপাওঁ আৰু, আজি প্ৰথম বনাইছোঁ, বনাই পোৱা নাছিলোঁ আগতে। কালাৰটো কিন্তু দেখাত ভালেই হৈছে, কিন্তু মুগৰ দালিৰে বনাব লাগে বোলে, কিন্তু মই মচুৰ দালিৰেহে বনালোঁ। খাই চাওঁ টেষ্ট কৰি, আকৌ কেতিয়াবা বনালে মুগৰ দালিৰে বনাম। হ'লে আৰু নমাই থওঁ, নমাই থৈ গুণক ভাত খুৱাওঁ। ভাত পানী খালো, বাচন চাচন ধুলো, অলপমান বহিলো বৰমাৰ লগত ভাত পানী খাই বাচন চাচন ধুই উঠি, তাৰপিছত পুনক মানে ৰুমত থৈ গৈছিলোঁ, মোবাইলটো চাব দিলোঁ তাক অকণমান। মই বাচনখিনি ধুই কিনে বৰমাৰ লগত অকণমান বহি মই বৰমাহঁতক মাতি কিনে আহিলোঁ ৰুমত, আহি তাক খুৱাই থ'লোঁ। বৰমা কেইজনী গ'লে, আমাৰ লগত আছিল, এতিয়া গ'ল নেকি গম পোৱা নাই বাৰু, মই বাহিৰলৈকে যোৱাই নাই। তাক খুৱাই থ'লোঁ, এতিয়া আৰু মই কাপোৰ চাপোৰ আনো, এইবোৰ ঠিক ঠাক কৰোঁ, তাৰপিছত জিৰাওঁ মই অলপ। মোবাইলটো চাৰ্জতো, মোবাইলটোত চাৰ্জ নাই। বাকী আৰু এনেকৈ ভিডিঅ'টো সেইফালকে চাই থাকিব। কি আনছা মোক লৈ কেন? কুকুৰি দে আমাক, কুকুৰিটো ওপৰত খাম। এটা চুম দিবা না মোক, দে মই ধৰোঁ দা। তুমি চেণ্ডেল যোৰা পিন্ধা, বৰষুণ দি আছে না আমি ওপৰত। অঁ বোলা চেণ্ডেল পিন্ধা, চেণ্ডেল পিন্ধাবি যাওক, ওপৰত যাওক, বৰষুণ দিছে না। কেনেকুৱা বতৰ কৰিছে আজি, চাগে বতাহ বৰষুণে আহিব, একদম বতাহ আৰম্ভ হৈছে, বৰষুণো পৰিছে। এই সুৰা চেণ্ডেল পিন্ধা, দেখিছেনে কেনেকুৱা কৰিছে বতৰ, তাক ওপৰতে লৈ যাওঁ মই। ধাৰাষাৰ বৰষুণ দিছে, এই মানুহবোৰ দেখিছেনে ভিজি ভিজি, বহুতে ভিজি ভিজি অহা যোৱা কৰি আছে, মানে এনেকৈ গম নাপায় ন কেতিয়া বৰষুণ দি দিব পাৰে। দিনতো ইমান মানে ডাৱৰীয়া হৈ থকা নাছিল, ৰ'দে ওলাই আছিল, হঠাতে মানে এনেকৈ এন্ধাৰ কৰি কিনে বৰষুণ দি দিলে, বহুত মানুহ এনেকৈ ছাতি ৰাতি লৈ নাহে ন, আৰু ৰেইনকোটতো সকলোৱে এনেকৈ লৈ নাহে, মানে ভাৱ নাথাকে ন বৰষুণ আহিব বুলি। তাকে ভাবি আছোঁ ওপৰৰ পৰা, আমি ঘৰত এনেকৈ বহি আছোঁ বৰষুণ বৰষুণ বুলি, কিছুমানে কামৰ কাৰণতে হ'ব, বেলেগ কাৰণতে ভিজি ভিজি অহা যোৱা কৰি থাকিবলগীয়া হয়। তাকে ভাবি ভাবি মানুহবোৰ চাই চাই বহি আছোঁ মই ওপৰত বাৰান্দাৰ ফালে অকলে, আৰু মই মানে অকলে থাকিলে মানে মোৰ এইবোৰ কথাই মূৰত আহি থাকে, মানে কিবা কিবি এইবোৰ চিন্তাবোৰ। তাকে বোলো সেইকাৰণে গুণক অকণমান মাতিলোঁ মোৰ ওচৰত। এইফালে গুণ হয়, বৰষুণৰ পানী চাই আছে, কি চাই আছ? বৰষুণ চেণ্ডেলকে খুলি দিছ, চেণ্ডেলকে খুলছ, তোমাৰ চেণ্ডেলকে খুলছ, চেণ্ডেল হবা আবা, শুনাচোন এটা কথা কওঁ তোমাক, একেহা এতেহা আঙুলিকেইটাৰ নাম কৈ দিয়া, তোমাৰ নাম কি, ভালকে ক, বুজি পকে, কি নাম, কি নাম ভালকে ক, দাদা, কি দাদা, বেয়া পাইছো যত্ন, ভালকে নক নামটো কৈ দিয়া, তোমাৰ নাম কি,
ভালকে ক মা নহয় যা মোৰ কৰা নুঠা দে ভালকে নকলি মই বেয়া পাওঁ যা গুছা মোক নাম দিবা তুমি নামটো ক দে ভালকে নামটো ক মই বেয়া পাওঁ তোমাক তুমি নক জানি কিনেও কৈ দেচোন নামটো কোৱা মই নামটো কৈ দেওঁ বা গুড ইভিনিং গাইজ এয়া দেখিছে না আমাৰ বদমাছটো কিতাপ পঢ়িব দিছিলে এইবোৰ কৰি আছে উৎপাত একদম কিতাপ চিতাপ চিৰি মানে কোব দিলেও চিধা নহয় এনেকুৱা হৈছে ইমান বদমাছ হৈছে আৰু একো এটা কথা নাই মানে মানে মৰম কৰোঁতে কৰোঁতে তাৰ উৎপাত বাঢ়ি গৈছে কিতাপ পঢ়িব দিছোঁ এইবোৰ কিতাপ এবাৰ যাব নাপায় কত কি জানোকে বদমাছো ভালকে ক মই টেষ্ট চুম দিম তোমাক এটা আৰু এয়া আমাৰ গধূলিৰ চাহ আমাৰ বগা বগা যে দেখিছে সেইখিনি মানে হৰলিক্স গুলি আনিছিলো কোনোৰ কাৰণে আমি চাহ খালে সেই খোৱা হ'ব যে সেইকাৰণে তাৰ কাৰণে হৰলিক্স লৈ মই ওপৰত আহিলোঁ